এতিয়া এতিয়া আপুনি কোনটো গান শুনাব? শংকৰে খিছে নামৰ কঠীয়া। ষ্টাৰ্ট কৰক আপুনি। আপুনি ইমান ধুনীয়াকৈ এই ভূপেনদাৰ যি সংগীতখিনি আপুনি বাঁহীৰ মাধ্যমে ইমান ধুনীয়াকৈ আপোনাৰ ধৰি ৰাখিব চেষ্টা কৰিছে। আপুনি কেনেকৈ সময় পাইছে? আৰু আপোনাৰ চাৰিওদিশৰ পৰিৱেশটো বা আপোনাৰ ঘৰলৈ আহি মই দেখাই পাইছোঁ পৰিৱেশটো আপোনাৰ আৰ্থিকভাৱে একে আপোনাৰ দুৰা অৱস্থা। গতিকে আপুনি কেনেকৈ এই ভাগ কাম কৰি আছে আমাক অকণ জনাওক। না আপুনি কেনেকৈ চলি আছে? কি প্ৰতিদিন ধৰক কাৰোবাৰ আনি ধৰক ঘৰত দুই এখন কাম কৰি দিওঁ আৰু ধৰক এই যে বাঁহ বেতৰ কাম কৰোঁ অলপ হয় কাম কৰি তেনেকৈ পৰিয়ালটো মই ধৰক চলাই আছে আৰু ধৰক এনেকৈ কিছু নাম মাতে সম্বোধন কৰে তেনেকৈও মই ধৰক চলাই আছোঁ। কিন্তু মোৰ গুৰু কোনো নাই, ধৰক কোনো শিষ্য গুৰু মই লোৱা নাই। এনেকৈয়ে ধৰক মই নিজকেই মানে বাঁহীটোৰ প্ৰতি ধাৰতি থকাৰ কাৰণে মই এইখিনি ধৰক আশা ৰাখি মানে বজাওঁ। এখন সময় পালে তাতে ধৰক সময় দিওঁ। গতিকে এনেকৈয়ে মই ধৰক বস্তু আগশা আছে আৰু মই আগলৈকো আগশা থাকিব বুলি মই আশা ৰাখিছোঁ। এতিয়া আপুনি 4 নম্বৰত কোনটো গীত শুনাব ভূপেনদাৰ? 4 নম্বৰত মানে মই ধৰক চৰমত থাকিলে জৰুৰ জৰুৰ পৰুৱানা আজি আহিব। হয়, খুব ভাল লাগিব এইটো গীত আমাক শুনাই দিয়ক। আমাৰ দৰ্শক মণ্ডলী ফ্ৰেণ্ডছেও ভাল পাব গাই, গতিকে আপুনি শুনাই দিয়ক।
শেষত আপোনাৰ পৰা আৰু এটি আমি ভূপেনদাৰ সংগীত গীতৰ যি বাঁহী সুৰ শুনি আজি মই এই ব্লগটো সামৰিম গাইজ গতিকে আজি এই মোৰ যি ব্লগটো চাই কেনে পায় মোৰ লাইক আৰু কমেণ্ট কৰি জনাব গতিকে আমি ভূপেনদাৰ গীতৰ যি বাঁহী সুৰ আমি তেখেতক আহ্বান জনাইছোঁ তেখেতে এইটো গীত গাই আমি এই অনুষ্ঠানটো সামৰিম ঠিক আছে ষ্টাৰ্ট কৰোঁ আজিলৈ মই ভিডিঅ'টো এইখিনিতে সামৰিলোঁ ধন্যবাদ